ডিয়াৰ ষ্টুডেণ্টছ আজি মই হলিফেইড ইংলিছ গ্ৰামাৰ এণ্ড কম্প'জিশ্যন ক্লাছ ফাইভৰ প্ৰথম লেচনটো লৈ আহিছোঁ আৰু এইটো লেচনত আছে ইণ্ট্ৰডাকশ্যন টু ভাৰ্ব ভাৰ্ব কি হয় ইয়াৰ চিনাকি দিছে তোমালোকক প্ৰথমতে কৈছোঁ ভাৰ্ভ কি ভাৰ্ব ইজ এ ৱাৰ্ড হুইচ ডেনছ এণ্ড একশ্যন ভাৰ্ভ এটা শব্দ হয় যিটো শব্দই এটা কাম বুজায় অৰ্থাৎ ভাৰ্ব ইজ এন একচন ৱাৰ্ড ভাৰ্ভে কোনো এটা কাম কৰা বা হোৱা বুজায় এই ভাৰ্ববিলাকৰ আমি চাৰিটা ফৰ্ম পাওঁ কেনেকুৱা ফৰ্ম পাওঁ চাও আহা দে ফ'ৰ মেইন ফৰ্মছ অফ দ্য ইংলিছ ভাৰ্ব প্ৰেজেণ্ট পাষ্ট পাষ্ট পাৰ্টিচিপেল প্ৰেজেণ্ট পাৰ্টিচিপল ষ্টুডেণ্টছ আৰ অল্টৰেডিভ ফেমিলিয়াৰ উইথ দিছ ফৰ্মছ অফ ভাৰ্বি আৰ গিভিং বিল' দ্য কনজুগেশ্যন অফ চাম ভাৰ্ব কমন ইউজ অলৰেডি তোমালোকে এই ফাৰ্ববিলাকৰ ফ্ৰম পাইছা আৰু এই ফাৰ্ববিলাকৰ কনযুকেশ্যন মানে এই ফাৰ্ব ফ্ৰম অৰ্থাৎ এটা ফাৰ্বক আমি কি চাৰিটা ধৰণে লিখিব পাৰোঁ প্ৰেজেণ্ট পাঁচ পাঁচ পাৰ্টিচিপেল প্ৰেজেণ্ট পাৰ্টিচিপেল তলত দিয়া আছে কনজুকেশ্যন মিনচ কি কনজুকেশ্যন মিনছ গিভিং দ্য ডিফাৰেণ্ট ফৰ্মছ অফ এ ফাৰ্ব এটা ফাৰ্বক কি কৰা হৈছে বিভিন্ন গঠন দিয়া হৈছে আৰু এই ফাৰ্ব মষ্ট ইম্পৰ্টেণ্ট হয় যিকোনো এটা চেণ্টেঞ্চ ক'বলৈ হ'লে লিখিবলৈ হ'লে ভাৰ্ব লাগিবই উইডাউট ভাৰ্ব আমি একো ক'ব নোৱাৰোঁ একো বুজাব নোৱাৰোঁ কনজুকেশ্যন অফ ছাম ভাৰ্ব ইয়াত কেইটামান ভাৰ্বৰ কনজুকেশ্যন দিয়া আছে চাও অহা কি কি ভাৰ্ব আছে এবিউজ এবিউজড এবিউজ এবিউজিং এপ্লাই এপ্লাইড এপ্লাইড এপ্লাইং আক্স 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 আক্সিং এটেণ্ড এটেণ্ডেড বিট বিট বিটেট বিটিং বিকাম বিকেম বিকাম বিকামিং বেক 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 বিগিং বিগিন বিকান বিকান বিগিং বেন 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 বেন্ডিং বাইট বিটেন বাইটিং ব্লো ব্ল্যু ব্লো ব্লোয়িং বড়ো বড়োড বড়োড বরয়িং ব্ৰেক ব্ৰকেন ব্ৰেকিং ব্ৰিং ব্ৰড ব্ৰিংগিং বিল্ড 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 বিল্ডিং বাৰ্ণ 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 বাৰ্ণিং ইয়াৰ অসমীয়া কেইটা তোমালোকে লাৰ্ণ কৰিব ভালকৈ মই কোৱা নহ'ল ইয়াত থকা এই চাৰ্টকেইখন গোটেইখিনিয়ে তোমালোকে পঢ়িবা আৰু লাৰ্ণ কৰিবা বহুত দৰকাৰী হয় লাষ্ট পেজত থকাখিনি উলিয়াইছোঁ ইয়াত প্রথমতে আছে ওৱান ফার্প টু ফার্প থ্ৰী ফার্ভ ওৱান প্লাছ আইন অৰ্থাৎ প্ৰেজেণ্ট পাস পাস পাৰ্টিচিপল প্ৰেজেণ্ট পাৰ্টিচিপল ট্ৰাই চেষ্টা কৰা ট্রাই চেষ্টা কৰিছিল ট্রাই চেষ্টা কৰিছিল ট্ৰাইং চেষ্টা কৰি থকা হয় ৱাষ্ট মানে অবাবত নষ্ট কৰা হয় ৱাষ্টেড ৱাষ্টেড ৱাষ্টিং ৱেৰ পিন্ধা ওর পিন্ধিছিল অৰ্ণ ৱেৰিং ওয়েভ মানে বোৱা হয় অফ অ'ভেন ৱেভিং উইপ কান্দা ৱেভ কান্দিছিল ৱেভ উইপিং উইন জয় হোৱা অন অ'ন উইনিং ৰাইট লিখা ৰ'দ লিখিছিল ৰিটেন ৰাইটিং অৰ্থাৎ ইয়াত ফাৰ্ফকেইটা তোমালোকে যিখিনি দিয়া থাকিলে যিখিনি দিলেই ইয়াত ফাৰ্প এই ফাৰ্পকেইটা ধুনীয়াকৈ লাৰ্ণ কৰিবা ইয়াত এক্সাৰচাইজ আছে কনচুকেণ্ট দা ফলয়িং অফ দ্য ফাৰ্পছ তলৰ ফাৰ্ভকেইটা কি কৰিব কনজুকেট কৰিব বিচাৰিছে কনজুকেট কেনেকৈ কৰিবা ইয়াত যিখন চাৰ্টি আছে ফাৰ্ভ ওৱান ফাৰ্ভ টু ফাৰ্ভ থ্ৰী ফাৰ্ভ ওৱান প্লাছ আই এন জি এনেকৈ তোমালোকে লিখিবা আৰু এনেদৰেই লিখিবা তোমালোকে বিগিন এইটো প্ৰথমত থাকিবা ফাৰ্ভ টুত হ'ব বিগান এ এন হ'ব ফাৰ্ভ থ্ৰীত হ'ব বিগান আৰু ফাৰ্ভ ওৱান প্লাছ আই এন জি হ'ব বিগিনিং ব্ৰেক ব্ৰক ব্ৰকেন ব্ৰেকিং ব্ৰিং ব্ৰিংগিং বিল্ট বিল্ট

Spoke, spoken, speaking. Spend, spent, spent, spending. Study, studied, studied, studying. Teach, taught, taught, teaching. Throw, threw, thrown, throwing. Travel, traveled, traveled, traveling. web oven, waving. এইকেইটা অলৰেডি তোমালোকৰ যিখন চাৰ্ট দিছিল ওপৰৰ কনজুকেশ্যনৰ তাত আছে ফাৰ্ভকেইটা তোমালোকে লিখিবা টু নম্বৰতে ৰিৰাইট ইউজিং দ্য পাছ ফ্ৰম অফ দ্য ভাৰ্ব গিভন ইন দ্য ব্ৰেকেটছ ইয়াত ব্ৰেকেটত দিয়া ভাৰ্বকেইটাৰ পাছ ফ্ৰম ইউজ কৰি দিছে উই ব্ৰেকেটত মিট আৱাৰ ফ্ৰেণ্ডছ ইন দ্য পাৰ্ক ইয়াত এনচাৰ হ'ব উই মেট আৱাৰ ফ্ৰেণ্ডছ ইন দ্য পাৰ্ক আমি আমাৰ বন্ধুবোৰক পাৰ্কত লগ পাইছিলোঁ টু নাম্বাৰ আই ৱেইট এট দ্য বাছ ষ্টপ ফৰ হাফ এন আৱাৰ ইয়াৰ এন্সাৰ হ'ব আই ৱেইট এট দ্য বাছ ষ্টপ ফৰ হাফ এন আৱাৰ মই বাছ ষ্টপেজত হাফ এন আৱাৰ ৰৈ আছিলোঁ থ্ৰী নাম্বাৰ দ্য উইন ব্লিউ ভেৰি হাৰ্ড লাষ্ট নাইট এইটো ব্লু টু ব্লিউ হৈ যাব থাৰ্ড নাম্বাৰ দ্য উইন ব্লু ভেৰি হাৰ্ড লাষ্ট নাইট ইয়াৰ এন্সাৰ হ'ব দ্য উইন ব্লিউ ভেৰি হাৰ্ড লাষ্ট নাইট ফ'ৰ নম্বৰ উই হিয়াৰ হি স্পীচ অভাৰ দ্যা ৰেডিঅ' ইয়াৰ এন্সাৰ হ'ব উই হাৰ দ্য স্পীচ অভাৰ দ্য ৰেডিঅ' ফিফ নম্বৰ দেশ হাৰ এ লেটাৰ ইয়ে ষ্টাৰডে ইয়াৰ এন্সাৰ হ'ব দেণ্ট হাৰ এ লেটাৰ য়েষ্টাৰ ডে সিহঁতে তাইলৈ এখন চিঠি পঠাইছিল যোৱাকালি ছিক্স নম্বৰ অনিতা লষ্ট হাৰ পেন ইন দ্য ক্লাছ এনচাৰ অনিতা লষ্ট হাৰ পেন ইন দ্য ক্লাছ অনিতাই ক্লাছত কলমটো তাইৰ হেৰাইছিল থাৰ্ড নম্বৰ এড আই এন জি টু দ্য ফলয়িং ফাৰ্ভ আৰু তলত যিকেইটা ভাৰ্ভ দি আছে এই ফাৰ্ভকেইটাৰ আই এন জি প্ৰথম কৰিব দিছে অৰ্থাৎ প্ৰেজেণ্ট পাৰ্টিচিপেট ফৰ্ম লিখিব দিছে ছুইমিং স্কিপ স্কিপিং হ'ব ৰাইট ৰাইটিং ৰান ৰানিং বিগিন বিগিনিং কেটছ কেটছিং এপ্লাই এপ্লাইং লিভ লিভিং পুট পুটিং ডাই ডাইং লাই লাইং চাইন চাইনিং ইয়াত আমি গম পালোঁ যে ফাৰ্বৰ ইণ্ট্ৰডাকশ্যন ভাৰ্ব কি হয় যে ভাৰ্ব এণ্ড একচন ৱাৰ্ড হয় আৰু এই ফাৰ্ববিলাকৰ কনজুকেশ্যন এটা ফাৰ্বক আমি চাৰিটা ধৰণে লিখিব পাৰোঁ আৰু সেইকেইটা হ'ল প্ৰেজেণ্ট পাছ পাষ্ট পাৰ্টিচিপেল আৰু প্ৰেজেণ্ট পাৰ্টিচিপেল প্ৰথম লেচন এইখিনি আছে ইয়াৰ পিছতেই একেলগে মই ছেকেণ্ড লেচনটো লৈ আহিছোঁ ইয়াত আছে মেইন ফাৰ্ছ এণ্ড অক্সিলেৰিজ অৰ্থাৎ আমাৰ এই ফাৰ্ববিলাককে আকৌ দুটা ভাগত ভাগ কৰিম আমি সেই দুটা হৈছে মেইন ফাৰ্মছ এণ্ড অকজিলেৰী আৰু অগজিলেৰীক আমি হেল্পিং ফাৰ্মছ বুলিও কওঁ কাৰণ এইকেইটা ফাৰ্মে আমাক কি কৰে সহায় কৰে ইয়াত দিয়া আছে ইংলিছে টু কাইণ্ডছ অফ ফাৰ্মছ মেইন ফাৰ্ম ছেকেণ্ড অক্জিলেৰী অ'ৰ হেল্পিং ফাৰ্মছ ষ্টাডি ডিজ টেবল ছাবজেক্ট ফাৰ্ম কমপ্লিমেণ্ট দি আছে চি ইজ গয়িং হোম তাই ঘৰত গৈ আছে টু নাম্বাৰ দি আছে আই হেভ ফিনিছ মাই ৱৰ্ক মই মোৰ কাম শেষ কৰিলোঁ ই উইল উইন এ প্ৰাইজ তুমি এটা প্ৰাইজ পাবা ফৰ ন আই কেন ছ'লভ দিছ কুৱেশ্যন মই এই কুৱেশ্যনটো ছ'লভ কৰিব পাৰোঁ হি ৱাজ প্লেইন ক্ৰিকেট সি ক্ৰিকেট খেলি আছিল ইয়াত যিকেইটা ছাবজেক্ট লিখা আছে অকজিলেৰী লিখা আছে মেইন ভাৰ্ব লিখা আছে কমপ্লিমেণ্ট লিখা আছে ইয়াত যিটো ভাৰ্বত দুটা ভাগ আকৌ আছে অকজিলেৰী আৰু মেইন ইয়াত অক্জিলেৰী কোনকেইটা আছে ইজ হেভ উইল কেন ৱাজ এইকেইটা অক্জিলেৰী হয় আৰু মেইন ভাৰ্ব গয়িং আছে ফিনিষ্ট উইন চ'ল প্লেইন এইকেইটা মেইন পাৰ এই মেইন ভাৰ্বকেইটাক কোনে সহায় কৰিছে এই কাষৰ ভাৰ্বকেইটাই সহায় কৰিছে এইকেইটা কি বুলি ক'ম পাব পাৰোঁ আমি হেল্পিং ভাৰ্ব বুলি ইয়াত মেইন ভাৰ কি হয় যে টিল ইউ হোৱাট হেপেন অ'ৰ হোৱাট চিটুৱেশ্যন ইজ আমাৰ মেইনভাৱে কি হয় কি হৈছিল বা কি চিটুৱেশ্যন হৈ আছে কি অৱস্থা হৈছে কি সংঘটিত হৈছে এইটো আমাক মেইন ভাৰ্ভে ক'ব আৰু এই মেইন ভাৰ্বৰে কেইটা ফ্ৰম আছে আমাৰ চাৰিটা ফ্ৰম আছে ফাৰ্ট ওৱান ফাৰ্ট টু ফাৰ্ট থ্ৰী ফাৰ্ট ওৱান প্লাছ চাইঞ্চ অৰ্থাৎ প্ৰেজেণ্ট পাছ পাছ পাৰ্টিচিপল আৰু প্ৰেজেণ্ট পাৰ্টিপল এক্সাম্পল দি আছে গ প্ৰেজেণ্ট ফ্ৰম ৱেন পাছ ফ্ৰম গান পাষ্ট পাৰ্টিচিপল ফ্ৰম গয়িং প্ৰেজেণ্ট পাৰ্টিচিপল আৰু আমি প্ৰেজেণ্ট পাছ পাছ পাৰ্টিচিপল এনেকৈ লিখি নাথাকোঁ তোমালোকে ফাৰ্ট ওৱান বুলি ক'লে মনত ৰাখিব লাগিব প্ৰেজেণ্ট ফ্ৰম অৰ্থাৎ গ' ফাৰ্ট টু বুলি ক'লে কোনটো আহিব লাগিব ৱেণ্ট ফাৰ্ট থ্ৰী বুলি কওঁতে তোমালোকৰ মাইণ্ডত আহিব লাগিব গান আৰু ভাৰ ওৱান প্লাছ আই এন জি আহিলে তোমালোকৰ মাইণ্ড এট আহিব লাগিব কইন এতিয়া বুজি পালে মেইন ভাৰ কি হয় মেইন ভাৰ টেনচ ইউ হোৱাট হেপেন অ' হোৱাট দ্য চিটুৱেশ্যন ইজ অক্জিলেৰী হেল্প টু ফ্ৰম এ টেঞ্চ আমাৰ অক্সিলেৰি কোনবিলাক যিবিলাকে আমাক এটা টেন্স গঠন কৰা টেন্স মিনছ কি টেন্স ডেন অট দ্য টাইম অফ এ নেক্সন এটা কামৰ আমাক সময় বুজায় অৰ্থাৎ অক্জিলেৰী ভাৰ্ভে এটা টেন্স গঠন কৰে এটা কামৰ সময় ধুনীয়াকৈ বুজোৱাত আমাক সহায় কৰে কামটো কেনেদৰে হৈছে কেনেকৈ হ'ব তেনেকৈ আকৌ দিয়া যে হেল্প টু ফ্ৰম নিগেটিভ এণ্ড কুৱেশ্যনছ আৰু সেই একচুৱেলিৰ ফাৰ্ম আমাক কি কৰে এটা চেণ্টেঞ্চ নিগেটিভ আৰু ইণ্টাৰগেটিভ বনোৱাত আমাক সহায় কৰে কেনেকৈ সহায় কৰে তোমালোকে মোৰ ভিডিঅ' অলৰেডি আপলোড দিয়া আছে হাউ টু মেক এ চেণ্টেঞ্চ ইণ্টাৰগেটিভ ফৰ নিগেটিভ ডেক কুৱেশ্যনছ ভালকৈ চাই ল'বা লিষ্ট অফ অক্জিলিৰ পাৰ্ব আৰু এই অক্সিলি ফাৰ্ফ আমাৰ টুৱেণ্টি ফ'ৰ আছে ইয়াত কেইটামান দিয়া আছে কি কি দিয়া আছে ইয়াত চাহ হা ইজ এম আৰ ৱাছ ৱেৰ হেজ হেভ হেড ডু দাস উইল চেল চুড কেন কুড মে মাইট মাষ্ট আকৌ মই যিকেইটা আছে ইয়াৰ বাহিৰে সেইকেইটা কৈ দিছোঁ নিড দেয়াৰ ইউজ টু অট টু এইকেইটা ইয়াত এক্সাৰচাইজ দিয়া আছে ফিল ইন দ্য ব্লেংকছ উইথ এপ্ৰোপ্ৰিয়েট অক্সিলেৰিজ তলত কেইটামান চেণ্টেঞ্চ দি আছে ইয়াত কোনটো অক্জিলেৰিজ ইউজ হ'ব প্ৰপাৰলি বা এপ্ৰোপ্ৰিয়েট লিখিব দিছিল ইয়াত ওৱান আছে আই লিভ দিছ ৱেট অৰ্থাৎ মই এই ৱেইটটো দাঙিব পাৰোঁ ইয়াত কেন লাগিব আই কেন লিভ দিছ ৱেইট দু নম্বৰ হ'ব উই চেল হেল্প আৱাৰ ফ্ৰেণ্ডছ আমি আমাৰ বন্ধুবোৰক সহায় কৰিম থ্ৰী সি ৱাজ নট টেলিং দ্য ট্ৰুথ সি সঁচা কথা কৈ থকা নাছিল ফ'ৰ ইউ শ্বুড স্পিক দ্য ট্ৰুথ তুমি সঁচা কথা কোৱা উচিত ফিফ নাম্বাৰ দ্য চান দাজ নট চেট ইন দ্য ইষ্ট ছিক্স নাম্বাৰ ইউ মে' চিট অ'ন দিছ বেঞ্চ এট মে ছেভেন নাম্বাৰ বইজ ৱে আৰ প্লেয়িং ইন দ্য পাৰ্ক ইয়াত বইচটো পুলে ওৰে লাগিছে এইট নাম্বাৰ ডিড হাৰ চন কাম বেক এইট নাম্বাৰ ডি লাগিব ইয়াত ইণ্টাৰগ্ৰেটিভ কৰিছে আৰু ইয়াত হৈছে ডিড হাৰ চন কাম বেক তাইৰ ল'ৰাটো উভতি আহিছিল নে এইখিনি অৰ্থাৎ এক্সাৰচাইজখিনি কৰাই দিলোঁ একেলগে ইয়াত গম পালোঁ যে আমি ভাৰ্ভৰ ইউজ দিছে আৰু ভাৰ্বৰ কাইণ্ডছ দিছে এটা ভাৰ্বক আমি কেনেধৰণে পাওঁ গোটেইখিনি কথা শিকিলোঁ এইখিনিয়ে তোমালোকে ভালকৈ চাবা